বিশ্বতে মুদি ছোৱালী এজনী বিয়া আছিলে, মই বিয়া কণ খাব আছো, মই বিয়া কণ খাব আছিলো। তাৰপিছতে ছোৱালী মানুহৰ বিয়া, তাৰপিছতে মই দেখো যে ছোৱালীজনে ঘৰটো এনেকে আছে। মই তাৰপিছতে দাদাজনে ক'লো বোলে ছোৱালীজনে ঘৰটো এনেকুৱা আছে যে তাইৰ বেমাৰটো জন্মভূত নে ঈশ্বৰ বাৰু, কৈছে মই গম নাপাওঁ, আপুনি বেলেগক সোধক। ভাতিজনকো মই সুধিলো বোলে বেমাৰটো তাই জন্মগত নে পিছত হোৱা, কৈছিলে নাই গম নাপাওঁ। তাৰপিছত ক'লে কি যে আপুনি কৰোণাৰ মাকক সোধক, মই কৰোণাৰ মাকক সুধিলো বোলে আপোনালোকৰ যে ছোৱালীজনীয়ে যে গলটো যে বেটা ধৰি আছে যে তাইৰ বেমাৰটো জন্মগত নে ঈশ্বৰ বাৰু। তাৰপিছতে কৈছে যে নহয় তাইৰ জন্মগত নে, মাজতে যে লকডাউন দিছিলে যে তাৰ আগতে তাই গুৱাহাটীত আছিলে, ল'ৰা এজনক ভাল পাইছিলে 3 বছৰ ধৰি, তাৰপিছত ঘৰতে লকডাউন পালে যে ফোনত কথা পাতোতে পাতোতে ঘৰটো দেখা আৰু একে নাই। গতিকে আপোনালোকক অনুৰোধ জনাইছো যিসকল ছোৱালী আছে তেওঁলোকে যেন গল কেতিয়াও যেন দেখা নকৰে, আৰু যে হেডফোন ব্যৱহাৰ কৰে যেন হেডফোন ব্যৱহাৰ কৰি হেডফোন যাতে ব্যৱহাৰ কৰে আৰু হেডফোন ব্যৱহাৰ কৰে। আজি ইয়াতে আহোঁতেও মোৰ আৰু এটা কাহিনী হ'ল, এইটো কৈ সামৰণি মাৰিম আমি লাহেকে। মই মানে এইফালৰ পৰা আহি গৈছিলো, তিনিআলিটো আছে যে তিনিআলিটো মোৰ লগত মানে ছোৱালী এজনী ইপিনৰ পৰা খোজকাঢ়ি আহিছে, মই দোকানতে আকৌ কিবা এটা লৈছিলো, গুটকা এটা লৈছিলো। মই ক'লো নাই ইপিনৰ পৰা ছোৱালী এজনী খোজকাঢ়ি আহিছে, মিনি স্কাৰ্ট পিন্ধি আহিছে দেই, মই গম নাপাওঁ যে কেলে তোমাক জনাই আহিব লাগিছিলে নেকি, নহ'লেও মই কথাটো কোৱা নাই নাই মিনি স্কাৰ্ট পিন্ধি আহিছে। মই ক'লো চেণ্ডেল যিযোৰ পিন্ধিছে মুকুতা দাম সমান 3 ফুটমান ওখ, সেইযোৰ পিন্ধিবলৈ তাই কিহত উঠিম সেইটো মই নাজানো বাৰু। চেণ্ডেল যিযোৰ পিন্ধিছে মই ক'লো 3 ফুটমান ওখ, মই ওচৰলৈ গৈ সুধিলো যে ভণ্টি তোমাৰ চেণ্ডেলযোৰ ভাল লাগিছে, তাৰপৰা কি কৰিলে জানো, চেণ্ডেলযোৰ খুলি তোমাৰ হাতত খোৱালে, মই চেণ্ডেলযোৰ খুলি তোমাৰ হাতত গ'লে, তাৰপৰা মোক কৈছে বোলে 6 নম্বৰ চেণ্ডেল গালত পৰিলে বোলে ভাল লাগিব। উভতি যাব নহয় মই পথটো ভাল লাগিছে বুলি কম বুলি বিক্রম বিয়া মোট।